আজি আমি ভেৰিয়েবলছ খিনি চাম। তো ভেৰিয়েবলছত কি কি ভেৰিয়েবলছ আছে সেইটো চাই লওঁ। চ' 2 + 3 আমি জানোৱেই অলৰেডি, 2 + 3 5 আহিব। এতিয়া ভেৰিয়েবল মানে কি, এক্স ৱাই এইবিলাক হ'ল ভেৰিয়েবল, ইহঁতৰ ভেলুবিলাক চেঞ্জ হৈ থাকে। চ' এক্সৰ ভেলু আমি 2 এচাইন কৰি ল'লোঁ আৰু ছাপ'জ লিখিলোঁ x + 3 কিমান আহিব লাগে, দিছ শ্বুড বি 5, 5 আহিব লাগে। চ' আৰু এটা নতুন ভেৰিয়েবল লৈ লওঁ, ৱাই ভেলু ইকুৱেল টু 3 এচাইন কৰি দিলোঁ। চ' হোৱাট ইজ ৱাই নাও, ৱাই ভেলু ইজ 3। এতিয়া এক্স প্লাছ ৱাই কৰি চাওঁচোন কি হয়। এক্স প্লাছ ৱাই, এক্সৰ ভেলু আছিলে 2, ৱাই ভেলু আছিলে 3, এক্স প্লাছ ৱাই আহিব লাগে 5। নাও আকৌ আমি এক্সৰ ভেলু ৰিএচাইন কৰিব পাৰোঁনে, কৰিব পাৰিব লাগে। চ' আমি কৰি চাওঁ, এতিয়া আকৌ এক্স প্লাছ ৱাই কৰি চাওঁ কি হয়। চ' এক্স প্লাছ ৱাই 12 হৈ গ'ল, ৰিএচাইন কৰিব পৰা যায়। মানে নেক্সটত এক্সৰ ভেলুটো কিমান আহি গ'ল, 9 হৈ চলি আছে, ঠিক আছে। নাও আমি যদি নেক্সট বস্তুটো হ'ল আউটপুটৰ পৰা কেনেকৈ প্লাছ কৰিব লাগে। এক্স প্লাছ 10 লৈ ল'লোঁ, এক্স প্লাছ 10 19 হ'ল। এতিয়া এই 19 আউটপুটটো আমি ইউজ কৰিব লাগে ৱাইৰ লগত প্লাছ কৰিবৰ কাৰণে। ছাপ'জ আণ্ডাৰ স্ক'ৰ প্লাছ ৱাই, চ' 22। চ' এক্সৰ ভেলুটো চৰি, টোটেল আউটপুটৰ আগৰ আউটপুটটো আছিলে 19 আৰু ৱাই ভেলুটো আছিলে 3। চ' 19 + 3 ইজ ইকুৱেল টু 22। চ' আউটপুটটো ইউজ কৰিবৰ কাৰণে হ'লে এনেকৈ আণ্ডাৰ স্ক'ৰ ইউজ কৰে, এই আণ্ডাৰ স্ক'ৰটো ইউজ কৰে। তেতিয়া যদি প্লাছ কৰি দিওঁ তেতিয়া আগৰ আউটপুটটো ইউজ কৰিব পৰা যায়। নেক্সট এটা আমি বস্তু এচাইন কৰি লওঁ, নেম। ছাপ'জ নেম ইকুৱেল টু কোটৰ ভিতৰত দিব লাগিব ইউটিউব, ঠিক আছে। চ' এইটো এটা এক প্ৰকাৰ ষ্ট্ৰিং বুলিয়ে ধৰি লওক, এইটো এটা ষ্ট্ৰিং। চ' নেমটোক আমি কি এচাইন কৰিলোঁ, ইউটিউব। চ' আমি এটা ষ্ট্ৰিং এচাইন কৰি লৈছোঁ। এতিয়া আমি এই নেমটোৰ লগত প্লাছ আমি কি লিখোঁ, ৰক্স বুলি যদি লিখোঁ সেইটো কি হয় আমি চাম। নে ইউটিউব ৰক্স এনেকৈ আহি যায়। চ' ইয়াতে এতিয়া নেমটো, এই যে নেমটো আমি যি এচাইন কৰিলোঁ এইটো আমি কনচিডাৰ কৰি লওঁ যে লেফ্টৰ পৰা ৰাইট, লেফ্টৰ পৰা ৰাইট কনচিডাৰ কৰিলে ৱাই পজিশ্যন, ৱাই টু 0 পজিশ্যনত আছে, অ' টু 1 পজিশ্যনত আছে, ইউ টু 2 পজিশ্যন আছে, টি টু 3 পজিশ্যনত আছে, আকৌ ইউ টু 4 পজিশ্যনত আছে, বি টু 5, ই টু 6। চ' তেনেকৈ অন দ্য আদাৰ হেণ্ড যদি আমি ৰাইট ছাইডৰ পৰা লেফ্ট ছাইডলৈ যাওঁ তেতিয়াহ'লে ই পজিশ্যনটো হ'ল -1, বি পজিশ্যনটো হ'ল -2, ইউ পজিশ্যনটো হ'ল -3। চ' তেনেকৈ গৈ থাকে। চ' আমি চাওঁ নেমৰ জিৰ'ত কি আছে, নেমৰ জিৰ'ত কি আছে, নেমৰ জিৰ'ত ৱাই আছে। চ' তেনেকৈ আমি চাওঁ নেমৰ 5 নম্বৰত কি আছে, 5 নম্বৰ লোকেশ্যনটোত কি আছে, তাত আছে বি, ঠিক আছে, এইটো সমস্যা নাই। আকৌ আমি যদি চাওঁ, এতিয়া এইটো হ'ল লেফ্টৰ পৰা ৰাইটলৈ, আমি এতিয়া যাওঁ ৰাইটৰ পৰা লেফ্টলৈ, -1 কৰি চাওঁচোন কি হয়। চ' -1 মানে হ'ল ইউটিউব, ইউটিউবৰ লাষ্টটো আছিলে ই। এতিয়া আমি যদি ৰাইটৰ পৰা লেফ্টলৈ যাওঁ তেতিয়াহ'লে ফাৰ্ষ্টটো হ'ল -1ত কি থাকিব, ই থাকিব। চ' সেইটো আমাৰ কনচেপ্টটো ক্লিয়াৰ হ'ল। এতিয়া আমি যদি চাওঁ নেম 0, 2 মানে এই বৰ্তমান যিটো বস্তু লিখিছোঁ নেমৰ 0 পইণ্টৰ পৰা 2লৈকে, লেছ দেন 2 মানে 2 পইণ্টৰ লেছ দেন 2লৈকে কি কি লেটাৰ আছে সেইকেইটা আমাৰ ইয়াত দেখুৱাই দিব। চ' ৱাই অ' 0ত আছে ৱাই, 1 পজিশ্যনত আছে অ', চ' লেছ দেন 2 এইটো হ'ল ৰেঞ্জটোত কি কি লেটাৰ আছে ই দেখুৱাই দিয়ে। চ' তেনেকৈ আমি আকৌ কৰিব পাৰোঁ নেম 0, 2, 3 তেতিয়াহ'লে ইউ আহি যাব। চ' তেনেকৈ আমি বহাই গৈ থাকিব, আমি এনেকৈ চাব পাৰোঁ 2 এটা বস্তু অলপ চেঞ্জ কৰি। চ' তেনেকৈ আমি আকৌ অকল যে 0ৰ পৰাই কৰিব পাৰোঁ তেনেকুৱা নহয়, 1ৰ পৰাও কৰিব পাৰোঁ, 2ৰ পৰাও কৰিব পাৰোঁ, আমি এনেকৈ অলপ ওল্টা পোল্টা কৰি চাব পাৰোঁ। নাও নেক্সট ইজ আমি যদি নেম
slash semicolon 4 এনেকে দি চাওঁ তেতিয়া কি আহিব তেতিয়া হলে এনেকে UI out এনেকে আহি যাব তো এই বিলাক হল এনেকে অলপ চেঞ্জ কৰি কৰি আমি চাব পাৰো সো আজি ইমানে থ্যাংক ইউ